চাহ দিবলৈ ওলাইছোঁ এয়া মই হাতৰ মোনা এটা লৈ এয়া যোৱা মেঠাই দি গৈ আছোঁ এইটো আমাৰ পথাৰলৈ যোৱা ৰাস্তা এয়া আমি গৈ আছোঁ এইজোপা বগৰী গছ এইখন গোটেইখন জংঘল চাহ লগ ভালকৈ এয়া আমি গৈ আছোঁ এইখনত বহুত ভয়ানক সাপ চাপ ওলাই দি গ'লোঁ এয়া চব আমি এইফালে নদী এখন আছে আমাৰ পিছফালে এয়া আমি দেউতাহঁতে কয় এইখনত বহুত ওলাই এয়া এই গোটেইখন বাহনি এইখন এয়া সেইটো দেখিছেনে ডুবি পুখুৰীও খান্দি থোৱা আছে ইয়াত এয়া আমি গৈ আছোঁ আৰু অলপ দূৰ গ'লেই পামগৈ পথাৰ মনত সাপ চাপ ওলাই কিবা পৰি থাকে এইকণত দেউতাহঁতে এয়া ভণ্টি লৰ মাৰিছে ভণ্টি ওলাই আগতে ভয় নাই এইটো মই দেখিছ নাই মোনা লগত দৌৰি আছোঁ এয়া এই মোনাটো ল'বলৈ মাতিছে ভণ্টিয়ে মোনা লৈছে মই আগত দৌৰিলোঁ দেখিছে নাই এয়া ভণ্টিও দৌৰিছে পিছে পিছে এইকণতে এদিন সাপ এটা ওলাইছিলে আমি পথাৰ পামহি এইখন চাওক নদীখন আমি নদীত নামিছোঁ সেইকাৰণে পানী হ'লে বহুত পানী হয় আহিবকে নোৱাৰে আৰু পথাৰলৈ আমি ৰ'দ দি আছোঁ নদী পাৰ হোৱাৰ পিছত পথাৰ দেখোন বহুত দূৰত আছে মানে আৰু তাতে মেঠাই এটা আৰু এটা মেঠাই আছে চাবক গাইছ আমি উঠিছোঁ পানী পাৰ সেয়া ভণ্টি দৌৰিলে আগত আজি আমি পথাৰত কিবা কিবি খেলিম ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এয়া মেঠাইটো উঠিছোঁ আৰু এইবিলাক মানুহ এজন আহি আছোঁ চাব এয়া মানুহজন আহিছে মানুহজনে ডাঙৰি আনিছে ইয়াত সেয়া চব সেইখন ইয়াত ধেৰ মানুহে পথাৰ দান্দা আছে সেয়া এতিয়া পকিলে আৰু ধান দেখোন সেয়া এইফালে দেখিছে নাই গাইছ মেঠাই এইটো গৌতম দাদাও গৈ আছে আমি চাহ আনিছোঁ ৰুটি আনিছোঁ আনিছোঁ আমি জলে তলে দৌৰ যায় সেইকাৰণে দাদাই চাইডাল লৈ আনিছে বোলে দাখনো আনিছে পথাৰটো লাগে হেনো এয়া আমি গৈছোঁ পামগৈ আৰু পথাৰ পালোঁহি এয়া এইখন চব আৰু অকণমান দূৰ যাবলৈ আছে পথাৰলৈ এয়া মই চৌকা এটা বনাই থৈছিলোঁ আগতে জুইটো ধৰে এয়া আমি এইখন পথাৰলৈ যাম আৰু এইখন পথাৰ আছে পানী আৰু নামিব লাগিব সেয়ে চাওক আমি গৈ আছোঁ এইখন পথাৰলৈ এইকণতো আমাৰ মাটি আছে চাওক গাইছ এয়া পানী নামিছোঁ ইয়াতো আহে ক'ব নোৱাৰে আৰু ধেৰ পানী আহে এয়া এইখন জেওৰা দি থৈ দিছে মানুহজনে চুৰ কৰিব বুলি জেওৰা দি থৈ দিছে এয়া আমি গৈ আছোঁ দিছে না দাখন উলিয়াইছে গোটেই দা সেয়া আমাৰ ধান খেতি কেইটা আছে ক'ব খোজ এয়া আমি গৈ আছোঁ পথাৰ মাহঁতে সেই ধানে আছে আৰু এয়া ধান দেখিছে আমাৰ এয়া আমি গৈ আছোঁ সৌ আমাহঁত এইটো জাৰ্চি পালটো দেখিছে নাই জাৰ্চি পালটো সেয়া মাহঁত দেখিছে দুইজনী যেন জাৰ্চি পালটো চাহ আছে পেনে সেয়া আমি খেলি আছোঁ চাওক গিলাচ লৈ পেলাই মাহঁতক মাতিছোঁ চাহ খাবলৈ ভণ্টিয়ে মাকক গৰুবেলা কিবা লগাইছিলে সেয়া আমি চাহ খাবলৈ বহিলোৱে আৰু সেয়া দবাম খেলোৱা আছে ৰতন দাদাই আমাক এয়া দবাম খেলোৱা আছে কোন জিকে আপোনালোকে ক'ব কোন এয়া আমি
সেইজনী ভণ্টি এয়া মই খেলি আছোঁ এয়া দেউতাই গৰু খুটিটো লাগে বুলি কৈছে মই এয়া দৌৰি গৈ দিছোঁগৈ